হেল্ল' ভৰিৱান ৱেলকাম বেক টু মাই চেনেল আৰু কি খবৰ আপোনালোকৰ ভালনে আৰু লাষ্ট ব্লগত আমি কৈছিলোঁ যে আমি বাৰ্মিংহাম আহিছোঁ আৰু এয়া বাৰ্মিংহামত থকা আমাৰ আলহী এঘৰৰ ঘৰত আহিছোঁ দেখিছেনে ছ'চাইটিটো বহুত বেছি ধুনীয়া হয় আৰু এয়া দেখিছেনে আমি তেওঁলোকে লাঞ্চৰ ব্যৱস্থা কৰিছিলে ইমান বেছি ধুনীয়া হৈছিলে খানাটো খাবলৈ আৰু দেখিবলৈতো গম পাইছি কেনেকুৱা হৈছে আৰু তেখেতসকলৰ লগত অকণমান কথা পাতি আমি ওলালোঁ বাৰ্মিংহাম চিটিখন চাবলৈ আৰু তেওঁলোকো আমাৰ লগত ওলালে কাৰণ অকণমান আমাৰ কাৰণে সহজ হৈ পৰিব কেনে ক'ত কি আছে আৰু তেখেতসকল হৈছে মোৰ আৰু মোৰ হাজবেণ্ডৰ ফালৰ ফেমিলি হয় বহুত ভাল লাগিলে আৰু ছ'চাইটিটো বহুত বেছি ধুনীয়া আছিলে আৰু এনেও অসমীয়া মানুহ লগ পালে বাহিৰত কিমান ভাল লাগে তাতে আৰু আমাৰ আলহী এতিয়া আমি গাড়ীখন পাৰ্ক কৰি অকণমান সময় আমি খোজকাঢ়ি গ'লোঁ কাৰণ সকলোখিনি খোজকাঢ়িয়ে চাব লাগিব বহু বেছি ধুনীয়া আছিলে আৰু এয়া হয় গ্ৰেণ্ড চেণ্ট্ৰেল বোলকচোন তাৰ ভিতৰত এতিয়া যাওঁগৈ তো এয়া আমি ভিতৰত আহি পালোঁ আৰু আজি বিশেষ একো ল'ব লগা নাই মানে আহিছোঁ যেতিয়া অকণমান চাওঁ বুলি ভাবিলোঁ কাৰণ কেনেকুৱা হয় আৰু কেতিয়া আহোঁ আহিম বাৰু এনেও আমাৰ আহিব লগা আছেই যেতিয়া কিন্তু আজি ভাবিলোঁ আজিয়ে চাই লওঁ আৰু নাছিল কাৰণে আমি তাৰ পৰা ওলাই আহিলোঁ কাৰণ আশে পাশে বহুখিনি চাব লগা আছে তো তাকে চাওঁ বুলি ভাবিলোঁ এতিয়া এখন ছুপাৰ মাৰ্কেটত সোমালোঁ বিবিৰ কাৰণে বস্তু এটা ল'ব লগা আছিলে ত' হঠাতে মনত পৰা কাৰণে আমি সোমাই দিলোঁ আৰু এই ছুপাৰ মাৰ্কেটখনৰ নাম হয় তে ইয়াতে বিভিন্ন ঠাইতে টেস্কো এভেইলেবল আছে ভাল হয় মাৰ্কেটখনত সকলো ধৰণৰ বস্তুবোৰ পোৱাই যায় যেতিয়া আৰু প্ৰাইচবোৰো ইমানো বেছি নহয় মানে ভাল হয় তো এতিয়া আহিছোঁ ইয়াৰ কাউঞ্চিল হাউচ চাবলৈ দূৰৰ পৰাই চালোঁ বাৰু আৰু ইয়াতে কি লিখা আছে মই তালৈকে অকণমান চাব বিচাৰিলোঁ কিনো লিখা আছে চাওঁ বাৰু আৰু বাহিৰৰ পৰিৱেশটো দেখিছে কিমান ধুনীয়া হয় কিমান মানুহ আছিলে ধুনীয়াকৈ টাইম স্পেণ্ড কৰিবলৈ বৰ ধুনীয়া ঠাই এডোখৰ হয় এয়া কাউঞ্চিল হাউচ আৰু ইয়াতে লিখা আছে এয়া হৈছে মেইন এণ্ট্ৰেন্স আৰু ইয়াত তাৰে কাষতে আছে আৰ্ট মিউজিয়াম এয়া হৈছে আৰ্ট মিউজিয়াম বহু বেছি ডাঙৰ আছিলে মই এনেকৈ ভিডিঅ' ল'বলৈ দিগদাৰেই হৈছিলে দূৰৰ পৰা হ'লে অকণমান ভালকৈ দেখাব পাৰি আৰু এয়া চাব আৰু আশে পাশে বহুখিনি আই টি কম্পেনীজৰ পৰা আদি কৰি বহু কোম্পেনী ইয়াতে আছিলে হোটেলো আছিলে কাষতে ত' ঠাইডোখৰ বহু বেছি ভাল লগা পৰিৱেশ এটা আছে ত' এয়া হয় এতিয়া গৈ আছোঁ চাবলৈ ইউৰোপৰ লাৰ্জেষ্ট পাব্লিক লাইব্ৰেৰীটো যিটোৰ কথা বহু বছৰৰ পৰা শুনি আছিলোঁ কিন্তু আজি এনেকুৱা ডাইৰেক্ট দেখা পাম বুলি ভাবি বহুতেই বেছি ভাল লাগিছে আৰু এয়া যে দেখিছে এয়া হৈছে এখন হোটেল আৰু বলকচোন তেতিয়াহ'লে লাইব্ৰেৰীটো দেখাই দিওঁ তো এয়া হৈছে ইউৰোপৰ লাৰ্জেষ্ট পাব্লিক লাইব্ৰেৰী দেখিবলৈ বহুত বেছি ধুনীয়া আছিলে আৰু আপোনালোকেও চাগে দেখিছে কেনেকুৱা ধুনীয়া হয় এৰি যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ হয় বহুত বেছি ধুনীয়া হয় আৰু তাৰ কাষতে এনেকুৱা স্কেটিং কৰি আছে এখন গ্ৰাউণ্ড আছে য'ত এনেকুৱা ধুনীয়াকৈ স্কেটিং কৰি থাকিব পাৰে আৰু বহু বেছি ভাল লাগিলে বহুখিনি সময় তাত আমি কটালোঁ আৰু এনেকৈ সৰু ল'ৰা ছোৱালীবোৰ ডাঙৰ সকলোখিনি স্কেটিং কৰি আছিলে বহু বেছি ভাল লাগিলে সেইবোৰ দেখি তাৰপিছত আমি তাৰ পৰা ওলাই আহিলোঁ আৰু এয়া মই এইটো কাৰণে দেখাইছোঁ ইয়াতে দেখিছেনে ইমান ধুনীয়াকৈ বেবীৰ কাৰণে ফিডিং ৰুম এক্সট্ৰাকৈ আছিলে তাকে অকণমান মই দেখাই দিলোঁ যে ইমান ফেচিলিটি আছিল তাৰপিছত আমি ইয়াতে বহুখিনি টাইম কটালোঁ আৰু এতিয়া আমি ঘৰলৈকে যাম বুলি ভাবিছোঁ এতিয়া অলমষ্ট আঠটা বাজিছে আৰু আপোনালোকে চাগে দেখি ভাবিছে যে ইমান পোহৰ হৈ আছে হয় ইয়াতে যেতিয়া ছামাৰ হয় তেতিয়া ডে টাইমটো বহুত বেছি হয় যেনেকৈ দহটা বজালৈকে মানে দহটা বজাতহে আন্ধাৰ হ'বলৈ আৰম্ভ কৰে কাৰণ আমাৰ বহুখিনি যাবলৈও বাকী আছে এঘণ্টা এটলিষ্ট লাগিব আমাৰ আৰু আবেলিৰ সময় হয় ত' চাওক কেনেকুৱা হয় সেইকাৰণে আমি এতিয়া যাবলৈ ওলাইছোঁ আৰু আমি ইহঁতক লগ পাই বহুত বেছি ভাল লাগিলে কাৰণ এনেইতো অসমীয়া মানুহ আমি বাহিৰত লগ পালে ভাল লাগেই তাতো আৰু ইহঁত আমাৰ কাৰণে এটা ফেমিলি হয় কাৰণ মোৰ হাজবেণ্ডৰ ফেমিলিৰ ফালৰ পৰা হয় ত' মোৰ আমাৰ বহুত বেছি ভাল লাগিলে তেখেতসকলৰ লগত লগ হৈ আৰু লগ পাব পাৰিম আমি আৰু কৈয়ে আছোঁ এতিয়া আৰু আহিলেই হ'ল আমাৰ তালৈ আহিলেই হ'ল আমিও ফুৰিম চবেই লগ হৈ একেলগে ফুৰিব পাৰিম আৰু কোনে কি কয় হয়নে নহয় তো এয়াই আৰু এয়াই অকণমান আমি আইনকো ফটো উঠাই দিছোঁ এয়াই আছিল আজিৰ কাৰণে আৰু ব্লগবোৰ চাই কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব আৰু ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু এয়াই আছিল আজিৰ কাৰণে আৰু নেক্সট ব্লগত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে এতিয়াৰ কাৰণে বা বাই